এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আজি ওলাই আহিছিলোঁ অৰুণাচল প্ৰদেশ। ক'ত যাওঁ এতিয়ালৈকে আমি ডেষ্টিনি ডিচাইডেই কৰিব পৰা নাই। আমি মানে ভাবিছোঁ কোনোবা এটা জেগাত যাম আৰু তো সেইকাৰণে মই ভাবিলোঁ যে মই যিহেতু আহিছোঁ আপোনালোককো লগতে লৈ লওঁ, কিনো চোৱা হয়, ক'তনো যাওঁ, সকলোবিলাক আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু মোৰ লগত আহিছে মোৰ বহুত এজনী ভাল লগৰ ডিম্পী। এইফালে মই চিনাকি কৰিছোঁ মোৰ লগৰজনীৰ লগত, সৰস্বতীৰ ফ্ৰেণ্ড ডিম্পী হয় তাইৰ নাম। ডিম্পী বৰুৱা নে কি আছিলে? বৰুৱা ন? ডিম্পু বৰুৱা। আমি বতৰটো মানে বহুত বেছি চোকা ৰ'দ আচলতে আজি। আমি অলপ ঠাণ্ডা দিন এটাত আহিব লাগিছিলে, মানে অকণ বতৰটো মানে ঠাণ্ডা কৰি থকা দিনত, কিন্তু এনেকুৱা দিনতো আহি ভালেই লাগে। সেইকাৰণে আহিছোঁ যিহেতু কিনো ক'ত যাওঁ, কি কৰোঁ, কি খাওঁ, সকলোবিলাক আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু তই এইফালে ওলা ক কিবা এটা কওঁ, ক'ত যাওঁ কি ক'ম। এতিয়া আমি গৈ আছোঁ অৰুণাচল পাচিঘাট। ক'ত ওলাওঁগে ক'ব পৰা নাই, ডেষ্টিনি এতিয়ালৈকে আমি ডিচাইডেই কৰা নাই। মুঠতে আহি আছোঁ আৰু ভাবিছোঁ অলপ ঠাণ্ডা ঠাণ্ডা হাৱা। শুনিছোঁ অৰুণাচলত বোলে বহুত ঠাণ্ডা ঠাণ্ডা হাৱা বোলে। তাকে হাৱা খাবলৈ আহিছোঁ। বেমাৰত নপৰিলেও হ'ল আৰু কৰোণা লগাই নগ'লে হ'ল আৰু লগত হাৱা খাবলৈ আহি। তাকে ক'ত যাওঁ ন, কি কৰোঁ অলপ চলপকৈ দেখাবলৈ আমি ট্ৰাই কৰিম। অলপ পিছত লগ পাই আছোঁ, তেতিয়াহ'লে লগ পাই আছোঁ। এতিয়া দেখাম এতিয়া ৰাস্তা চৌক ৰাস্তা। Close till I get up, time is barely on our side. I don't wanna waste what's left. এতিয়া আমি আহি বগীবিল পাৰ হ'লোঁ আৰু এইডোখৰতে কোলাজান নে কিবা এটা আছিলে, আমি তাতে অলপ খালোঁ। খাই পেলাই এতিয়া আকৌ গৈ আছোঁ। এতিয়া মানে ফাইনেলি আমি ডিচাইড কৰিলোঁ যে অৰুণাচলৰ মানে পাচিঘাট যাম বুলি, কিন্তু গৈ পাওঁ নে নাপাওঁ ভাবা এতিয়ালৈকে নাই। গৈ আছোঁ আৰু যদি পাওঁগে ডেষ্টিনি তেতিয়াহ'লে আৰু The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways, and on we'll go. ফাইনেলি আমি আহি পাচিঘাট পালোহি। ইমান বেছি ৰ'দ, গাড়ীৰ পৰা নমা আগত ভাবি লৈছোঁ এজনী ডিম্পী। আৰু ইয়াতে দেখিছে ইমান ধুনীয়া, বহুত বেছি ধুনীয়া নেচাৰেল আছে, বহুত ধুনীয়া নেচাৰেল বিউটি মানে ইয়াতে। সৌটো আই লাভ পাচিঘাট লিখা আছে। মই যেতিয়া আগৰবাৰ আহিছিলোঁ আমি তাত নামি গৈ ফটো চটো মাৰিছিলোঁ, কিন্তু এতিয়া কিবা কাম চলি আছে কাৰণে এইটো বন্ধ কৰি ৰাখিছে ৰাস্তাটো, মানে এইফালে যাব পাৰিছিলোঁ। ইমান ধুনীয়াকৈ মানে কি ক'ম আৰু, ইমান ধুনীয়াকৈ নদীখন বৈ আছে, কাষতে পাহাৰ, ওচৰতে এখন দলং, বহুত বেছি ধুনীয়া লাগিছে। পূৰা একদম ফুল মানে ৱাও, চ' বিউটিফুল। এনেকুৱা জেগাত আহি এনেও ভাল লাগে, আপোনালোকেও আহিব। ফটো ইয়াতে বহুত ভাল জেগা মানে পাচিঘাট আচলতে। তাতে খুব বেছি ৰ'দ আছিলে, সেইকাৰণে আমি দলংখনৰ আগলৈ গৈ আছোঁ। গৈ চাওঁচোন কিনো আছে আগত, ব'লক।
জানেনে আপোনালোকে চাগে ভাবিছে আমি পাছিঘাটৰ মানুহ বগীবিলত কেনেকৈ বুলি কিন্তু আজি আমাৰ লগত একদম ফুল প্ৰেংক হৈ গ'ল আজি আমাৰ লগত ৱেডাৰে প্ৰেংক কৰি দিলে একদম মানে কি হ'ল আমি যেতিয়া পাছিঘাটৰ দলংখন পাৰ হৈ পেলাই ৰখিছিলোঁ ৰখি ফটো চটো মাৰিছিলোঁ আৰু তাৰ পাছতে ৱেডাৰটো একদম ছাডেনলি ইমান বেছি বেয়া হৈ গ'ল একদম বৰষুণ দিবলৈ লোৱা টাইপ পুৰা কলা মলা হৈ গ'ল তাৰপিছত আমি মানে আগলৈ গুচি নগ'লোঁ যিহেতু পাহাৰীয়া জেগা ন সেইকাৰণে আমি তাৰ পৰাই ৰিটাৰ্ণ লৈ ল'লোঁ তাৰপিছতে আমি জোনাই পাৰ হৈছোঁ দেখিছোঁ একদম বতৰ ফৰকাল এতিয়া বগীবিল পালোঁহি বগীবিলতো দেখিছে আৰু কিমান ধুনীয়া বতৰ একদম মানে কিনো ক'ম আৰু আমাৰ যে যাত্ৰাটোৱে আধৰুৱা মানে যাওঁতে ভাবিছিলোঁ ইমান ধুনীয়াকৈ আহিছোঁ যেতিয়া ভালকৈ ফুৰিম আপোনালোককো দেখাম তাৰ ভিউবিলাক আপোনালোকেও যাতে যাবলৈ মন কৰে কিন্তু নহ'লগৈ আৰু এডোখৰ পৰাই ঘূৰিবলগীয়া নিচিনা হ'ল বহুত বেছি দুখ লাগিছে বাৰু তথাপিতো একো নাই আমি এতিয়া বগীবিলতে অলপ দেৰি ৰখিম ইয়াতে ফটো মাৰিম যদি সময় হয় তেতিয়াহ'লে ভিডিঅ' বনাম আপোনালোকৰ লগত মই লাষ্টত শ্বেয়াৰ কৰিম মানে ভিডিঅ'টো শেষত দি দিম আমি তাতে একো খাবলৈও নাপালোঁ সেইকাৰণে আমি ডিব্ৰুগড়তে গৈ কিবা এটা খাই ল'ম আৰু এতিয়া বতৰটো আকৌ ইমান ধুনীয়া আৰু তাত আকৌ ইমান বেয়া আছিলে খঙে উঠি গৈছে তেতিয়াহ'লে গাইজ মোৰ আজি এই মানে আধৰুৱা ভিডিঅ'টো যদি চাই আপোনালোকৰ নিশ্চয়কৈ অলপ হ'লেও ভাল লাগিলে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু মইতো ভিডিঅ'টো নিদিওঁ বুলিয়ে ভাবিছিলোঁ ডিম্পীয়ে ক'লে যে কি কৰিলে যেতিয়া দি দে সেইকাৰণে দিলোঁ তো গাইজ বাই বাই Ladies and gentlemen, I am back. लोगों को आते हैं नजर हम मगर देखा तो नहीं वो जुदा या खफा